Hi everyone, Namaskar. Hokoluke mur channel to loi swagatam janaisu. Aru aji video banuar mur uddeshyo hoise aji mur janmadin hoy aru hetu karone bhabilu aji mur janmadin tu kenedore celebrate koru apunalukor moi dekhau. So horuke birthday party eta arrange korisu. Party mane amar ghoror manukhini log hoye ami birthday tu celebrate korim. Teneke dangorke eku pota nai. Eku pota nai belek manuh amar ঘৰ মানুহখিনিয়ে মা ভণ্টী খুৰা খুৰী আৰু খুৰা ল'ৰা আৰু ৰূপু লাগিব আৰু সি তাৰ যিহেতু অফিচ আছে চ' সি আজি অকণমান সোনকালে ওলাব আৰু সেইটো কাৰণে মই এতিয়া বজাৰ কৰিবলৈ যাম টাউন ফালে ওলাই যাম আৰু সিও আহিব আহোঁতে একেলগে গুচি আহিম বজাৰখিনি কৰি পিনি আৰু এতিয়া টাইম হৈছে 2:30 মান হ'ল চাগে চ' মই লাহে ধীৰে ওলাই কৰি যাম আৰু আৰু এটা কথা কৈ থওঁ যে মোৰ বাৰ্থডেটো দিনত মই একো এৰেঞ্জ কৰাই নাই চ' এতিয়া আমি মই যে দেৰিকৈ ওলাই যামহে পাছবেলা আপোনালোকক কৈছোঁৱেই মই ৰুকুলৰ অফিচ আছে সেইটো কাৰণেই মই বাৰ্থডেটো মানে সৰু সুৰাকৈ হ'লেও ৰাতিলৈ এৰেঞ্জ কৰিছোঁ যিখিনি হ'ব মানে যিখিনি কৰিছোঁ আৰু চ' ৰাতিলৈ সেইটো কাৰণেই কৰিছোঁ যাতে সিও আহিব পাৰে আৰু আজি যিহেতু ফ্ৰাইডে হয় আৰু কাইলৈতো ছেটাৰডে ছানডে এটা অফিচ থাকে সেইটো কাৰণে ক'লোঁ যে আজি ছুটি ল'ব নালাগে এনেই চামচিকে অলপ সোনকালে ওলাই আহিব যদি পাৰা ওলাই আহিবা ত' ৰাতিলৈ এৰেঞ্জ কৰিম সেইটো কাৰণে ৰাতিলৈ এৰেঞ্জ কৰা হৈছে উইডিঅ' সৰু সুৰাকেই কৰা হৈছে সেইটো কাৰণে ইমান টেনশ্যন নথকা একো নাই চ' ইমানখিনিয়ে আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব মই সকলোবিলাক দেখাই যাম মই টাউন আহি পালোহি আধা ঘণ্টামান ৰখিলোঁ ইয়াৰ কাৰণে সি অহা দেৰি কৰি দিলে মানে ইয়াৰ অফিচৰ পৰা ওলাই আহোঁতে লেট হৈ গ'ল ন সেইটো কাৰণে আৰু এতিয়া আমি বজাৰ কৰিলোঁ আৰু তাৰপাছত দেখাই থাকিম মই ঘৰ আহি পালোহি আৰু অথনি বজাৰ কৰোঁতে ইমান লৰালৰি হ'ল মানে তেতিয়া একো দেখাবলগীয়া নহ'ল ফটাফট বজাৰ কৰি গুচি অহা হ'ল আহিব এতিয়া টাইম হৈছে 7:30 আৰু আমাৰ কাম চাম কৰি হৈছে আৰু মই এয়া কেক কাটিবৰ কাৰণে ৰেডি হৈ লৈছোঁ আৰু এয়া বেলুন চেলুন আঁৰি দিলোঁ এনেকৈ চিম্পুলকৈ আৰু বেছিকৈ হেৰি নাই কৰা আৰু ফেনখন চলি আছে যে পূৰা হাৱাত উৰি গৈছে মানে চ' এতিয়া কেকটো কাটিম আৰু আপোনালোকে চাই থাকিব আৰু মই কেকটো দেখুৱাই আছোঁ আপোনালোকক একচুৱেলি কেকটো মোৰ লগৰ এজনীক বনাবৰ কাৰণে অৰ্ডাৰ কৰিছিলোঁ তাই বনাই দিছে ধুনীয়াকৈ আপোনালোকক দেখাইছোঁ বাৰু কেকটো ৰ'ব কেক চেক কাটি হৈ গ'ল আপোনালোকে দেখিলে ভালকৈ তুলিব নোৱাৰিলোৱেই আৰু এতিয়া আমাৰ খানা বনি আছে অকণমান টাইম হ'ব আৰু মানুহ তেনেকৈ নাই মই কৈছোঁ আগতে কি আহিছে অথনি মই দেখাইছোঁ এবাৰ আমি একেলগে বজাৰ কৰিছোঁ ইয়াৰ অহা দেৰি হৈ গৈছে সেইটো কাৰণে মানে অকণমান কেক কটাও দেৰি হৈ গ'ল বাকী সেয়াই আৰু এতিয়া খানা চানা বনি আছে তাৰপাছত দেখাই আছোঁ আপোনালোকক সকলোবিলাক চাই যাব সেই আমাৰ খানা বনি আছে এতিয়ালৈকে খানা হোৱাগৈ নাই আৰু ইয়াৰ চব মিচি বিচনাত উঠি আছে আমি চবেই একদম খানা বনোৱা কামত লাগি গৈছোঁ হয় নাই অঁ এহেঁতি হৈছে মোৰ কি হয় কাজিন অঁ কাজিন হয় মানে ওচৰতে মানে বৰতা ছোৱালী হয় মানে চ' লগৰে হয় একেলগৰে হয় চ' এহেঁতক মাতি দিলোঁ ওচৰতে আৰু আমাৰ ঘৰৰখিনি আৰু
ইমান খিনি আর বেলেগ মানুহ কোনো মতা নাই আর উছৰৰ সার এজন আহিছে আমাৰ ঘৰৰ ওচৰতে তো হে আৰু আমার সালাদ রেডি হৈ গল আর বাকি খিনি বস্তু বনি আছে খানা চলি আছে আর আমি খাবলে বাকি আছে খাই হলে খানা কেসা বনায় বাতাও এ লড়কা বাতাও এনে কছে এয়া আজি আমার খানা মানে মোর সৰু সুৰা বার্থডে খানা আর এয়া ভাত এয়া সালাদ এয়া পুদিনা চাটনি এ টেঙা আলু সবজি এয়া হচ্ছে মাছ সরিয়হ আর এয়া ছাগলী মাংস আর এয়া রাইজ সকলে খাই আছে হে সো গাইজ আমার খানা চানা খাই সব হয়ে গেল আর সকলবিলাক ঘরে গুছি গেল আর এতিয়া ভালকে ভিডিওটো বনোৱা নহলে ইমান লৰি হল আর কাম চামবিলাক কৰি থাকিবলগীয়া হৈছে ন সেইটো কাৰণে সকলোবিলাক বস্তু ইমান ভালকে দেখাব নোৱাৰিলোঁ হলেও যিমানখিনি পাৰিলোঁ মানে যিমানখিনি মোৰ দ্বাৰা সম্ভৱ হয় সিমানখিনি দেখালোঁ সো আপোনালোকে চাই ভিডিঅ'টো চাই কেনেকুৱা বুলি জনাব আৰু এতিয়া আৰু সকলোবিলাক কাম চাম কৰি হৈ গৈছে এতিয়া শুব লাগিব মোৰ ভাগৰ লাগিছে সকলোবিলাক কাম চাম কৰি আৰু আজিলে ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বাই বাই বাই